Hello friends, welcome to Cook and Move. যেনেকৈ আপোনালোকে এতিয়া দেখিবলৈ পাইছে আমি এখন আঞ্জা ইয়াত প্ৰিপেয়াৰ কৰিছোঁ আৰু ইয়াত বজাৰত আমি গৈছিলোঁ আৰু ইয়াত আমি কলৰ এটা ফুল লৈ আহিছোঁ বজাৰৰ পৰা আৰু এইটো আমি দেখুৱাবলৈ যত্ন কৰিছোঁ। আমি কলৰ এই বগাখিনিহে ইউজ কৰিম আৰু ৰঙা যিটো পৰ্চন আছে সেইটো আমি ইউজ নকৰোঁ। ইয়াত আপোনালোকে দেখিবলৈ পাইছে ৰঙা যিটো বাকলি আছিলে সেইটো এৰুৱাই আমি তলত যিকেইটা কলৰ ফুল আছিলে সেই ফুলখিনি আমি লৈ লৈছোঁ আৰু লাষ্টত গৈ এনেকুৱা এটা বগা যিটো কলৰ ডাঙৰ ফুল আছে সেইটো থাকি গ'ল আৰু এইবিলাক হ'ল কলবিলাক যিবিলাক আছিলে তাৰ মাজৰ পৰা এটা দাঁত এটা ঠাৰি নিচিনা হয় সেইটো আমি ওলাই দিছোঁ। ইয়াত আপোনালোকে খুব সহজে পাই যাব। ইয়াত আমি দেখুৱাই দিম এইটো এৰুৱাই দিব লাগিব। ওপৰত যিটো বাকলি আছে সেইটো লাহেকৈ এৰুৱাই দি তাৰপিছত যিটো কলৰ ফুল ওলাই আহে সেইটো আমি দেখুৱাবলৈ আপোনালোকক যত্ন কৰি আছোঁ। আশা কৰিছোঁ আপোনালোকৰ বুজিবলৈ অসুবিধা নহ'ব। ইয়াত এটা ট্ৰিক্স আছে, সেইটো হ'ল আপোনালোকে কলৰ যিটো ফুল আছে সেইটো যেতিয়া এনেকুৱা আপোনালোকে বাকলিখিনি এৰুৱাই কাম কৰিব তেতিয়া হাতত অলপ নিমখ দি ল'ব, তেতিয়াহ'লে হাতটো ক'লা হৈ নাযাব। এইটো আপোনালোকে দেখিবলৈ পাইছে আমি এটা ডাঠ অংশ আছে ঠাৰি নিচিনা হয়, এইটো আপোনালোকে দেখিবলৈ পাইছে। এইটো আমি এৰুৱাই দিছোঁ আৰু এইটো যিটো বস্তু আছে সেইটো আমি পেলাই দিম, নহ'লে এইটো বস্তু সিজি নাযায় সিজালেও। চ' এইটো আমি এৰুৱাই পেলাই দিছোঁ আৰু বাকী যিটো ফুল আছিলে সেইটো ফুল লৈ লৈছোঁ। এনেকৈ আমি লাহে লাহেকৈ যিখিনি কলৰ ফুল আছিলে তাৰ পৰা সেইটো দাঁত যিটো ঠাৰি নিচিনা এটা আছিলে সেইটো পেলাই দিছোঁ। এতিয়া আপোনালোকে দেখিবলৈ পাইছে এইটো ওলাই আহিছে। এইটো আপোনালোকে কিন্তু পেলাই দিব, নহ'লে কিন্তু এইটো সিজি নাযাব। আৰু এতিয়া বাকলিখিনি এৰুৱাই আমি ৰেডি কৰি লৈছোঁ কলৰ ফুলটো আৰু লাষ্টত কিমানমান যেতিয়া থাকিব কলৰ ফুলটো এৰুৱাই তেতিয়া আমি এই গোটেইখিনি ছাইডত ৰাখি পেলাই আপোনালোকে দেখিছে এতিয়া আমি যিটো কলৰ ভিতৰ অংশটো আছিলে সেইটোৰ পৰা আমি কলৰ ফুলটো লোৱা নাই, ডাইৰেক্ট সেইটো আমি কাটি দিছোঁ আৰু একেবাৰে মিহিকৈ আপোনালোকে চপ কৰি ল'ব। এইটো কিন্তু অলপ ইমান সোনকালে সিজি নাযায়, চ' আমি ইয়াত প্ৰেছাৰ কুকাৰত দি এইটো আমি সিজাই ল'ম। এনেকৈ মিহিকৈ আপোনালোকে কাটি দিব। এইটো অংশৰ পৰা কলৰ ফুলটো ওলাই নাহিব কিয়নো এইটো খুব সৰু অৱস্থাত থাকে ফুলখিনি। চ' গোটেইখিনি আপোনালোকে ইয়াত দি দিব পাৰে, আমি ডাইৰেক্টলি দি দিছোঁ আৰু ইয়াৰ আগৰ যিটো অংশ আছিলে তাৰ পৰা বাকলিখিনি এৰুৱাই আমি কলৰ যিটো ফুল আছিলে সেই ফুলটো লৈ লৈছোঁ। এতিয়া আমি ইয়াত প্ৰেছাৰ কুকাৰত এইখিনি দি দিলোঁ। ভিতৰৰ অংশৰ গোটেই ফুলটো আমি দি দিছোঁ আৰু এইটো বাহিৰৰ অংশৰ যিখিনি কলৰ ফুল আছিলে সেইখিনি ফুলৰ পৰা ঠাৰিটো এৰুৱাই আমি এনেকৈ মিহিকৈ চপ কৰি দিছোঁ। ভিতৰৰ অংশটো গোটেইখিনি আপোনালোকে লৈ ল'ব কিয়নো সেইটো কুমলীয়া হয়, কিন্তু সেইটো প্ৰেছাৰ কুকাৰত দি সিজাব লাগিব, নহ'লে সিজি নাযাব। সেইটো কেৰাহীত আপোনালোকে ডাইৰেক্ট সিজাব নোৱাৰিব। এই গোটেইখিনি আমি কিন্তু প্ৰেছাৰ কুকাৰত দিম। এইটো কলৰ ওপৰৰ অংশৰ যিটো ফুল আছিলে তাৰ মাজৰ পৰা দাঁত যিটো ঠাৰি আছে সেইটো পেলাই দি পেলাই আমি লৈ লৈছোঁ আৰু মিহিকৈ কাটি ল'লোঁ আৰু ফুলৰ ভিতৰৰ অংশখিনি গোটেইখিনি আমি লৈ লৈছোঁ আৰু ভালকৈ চপ কৰি দিছোঁ। আশা কৰিছোঁ আপোনালোকে বস্তুটো বুজিছে আৰু কোনো অসুবিধা হ'লে আমাক কমেণ্ট বক্সত জনাব, আমি প্ৰপাৰলি আপোনালোকক বুজাই দিবলৈ যত্ন কৰিম। ইয়াত গোটেইখিনি আমি প্ৰেছাৰত দি দিছোঁ আৰু ইয়াত পানী দি আমি এইটো সিজাই ল'ম। দৰ্শক, ইয়াত আমি বুট লৈ লৈছোঁ, অলপ তিয়াই থোৱা বুট, সেইখিনিও আমি দি দিলোঁ প্ৰেছাৰ কুকাৰত। গোটেইখিনি একেলগে আমি সিজাই ল'ম। এটা হুইচেলতে এইটো কমপ্লিট হৈ যাব, সিজি যাব। এতিয়া আমি যিটো বে লিফ আছে সেইটা 3টামান আমি ইউজ কৰিম। ইয়াত কাৰ্ডামম আছে,
ক্লোভছ আছে আৰু চিনেমনৰ 2-এটা ষ্টিক আছে। ইয়াত আমি গৰম মছলা লৈছোঁ, হালধি, শুকান জলকীয়া, জিৰা আৰু ধনিয়া গুড়ি লৈছোঁ। এইটো আমি দেখুৱাইছোঁ প্ৰেছাৰ কুকাৰত সিজি যোৱাৰ পিছত এনেকুৱা হৈছে। আৰু যিটো বুট আছিলে সেইটো সিজাই দিছোঁ আমি। এতিয়া আমি কেৰাহীত তেল দি পেলাই তাত ফুৰণ দি দিছোঁ, তেজপাতখিনি দি দিছোঁ, 4-5টামান এলাচ আৰু ষ্টিক আছে কেইটামান চিনেমনৰ, দালচিনি আৰু লগত লং আছে। ইয়াত আমি কাটি থোৱা আলুখিনি ফ্ৰাই কৰিবলৈ দিছোঁ, আপোনালোকে দেখিবলৈ পাইছে। আৰু তাৰপিছত আমি গোটেই সিজাই থোৱা যিখিনি কলৰ ফুল আছিলে সেইখিনি বুটৰ লগত আমি ইয়াত দি দিছোঁ। এইটো অলপ দেৰিলৈকে ভালকৈ কুক কৰি ল'ব লাগিব। এইটো অৱস্থাত নিমখ আৰু হালধি দি দিব পাৰে আপোনালোকে। আৰু আমি গোটেই মছলা যিখিনি আছিলে, জিৰা, ধনিয়া, শুকান জলকীয়া, হালধি আৰু গৰম মছলা গোটেইখিনি আমি ইয়াত দি দিছোঁ। ইয়াত অলপ পৰিমাণে আমি চেনি এড কৰিম আৰু টু টেষ্ট আমি নিমখটো এড কৰি দিম। এইটো অলপ ভালকৈ ফ্ৰাই কৰি লোৱাৰ পিছত আমি ইয়াত পানী ওপৰৰ পৰা এড কৰিম। ভালকৈ কুক কৰি ল'ব লাগিব এইখিনি গোটেইখিনি। আৰু কলৰ যিটো ফুল আছে সেইটো ফুলটো আমি গুটি কল, আঠিয়া কল যিটো আছে সেইটো ল'লে বেটাৰ হয়, আৰু নহ'লে আপোনালোকে কাঁচকলৰ ফুলটো ইউজ কৰিব পাৰে। খুব টেষ্টি, আইৰণ এনৰিচ এবিধ আঞ্জা হৈ আছে এইটো। আৰু ইয়াত আইৰণ ঢেৰ পোৱা যায় এইটো কলৰ ফুলত। চ' এনেকুৱা প্ৰিপাৰেশ্যন এটা আপোনালোকে ঘৰত ৰেডি কৰিব পাৰে। খুব টেষ্টি প্ৰিপাৰেশ্যন আৰু খুব চিম্পল প্ৰিপাৰেশ্যন, হেল্ডি প্ৰিপাৰেশ্যন। ইয়াত আমি পানী এড কৰি দিছোঁ, আপোনালোকে দেখিবলৈ পাইছে। এতিয়া অলপ দেৰি কুক কৰাৰ পিছত ইয়াত আমি অলপ পৰিমাণে ঘি এড কৰিম আৰু লগত অলপ গৰম মছলা ওপৰৰ পৰা ছটিয়াই দিম। এইটো টু টেষ্ট আমি চুগাৰটো অলপ এড কৰি দিছোঁ। এতিয়া আমি গৰম মছলা দি দিলোঁ আৰু লগত ঘি অলপ এড কৰি দিছোঁ, আপোনালোকে দেখিবলৈ পাইছে। চ' এইটো প্ৰিপাৰেশ্যন অলমষ্ট কমপ্লিট হৈ গৈছে। নিমখটো জোখত আপোনালোকে দি দিব আৰু ঘিটো ইউজ কৰিব। ইয়াত নাৰিকলৰ ফ্লেক্স ইউজ কৰিব পৰা যায়, আমি কিন্তু কৰা নাই। এইটো প্ৰিপাৰেশ্যন ৰেডি হৈ গৈছে। প্ৰিপাৰেশ্যন কেনেকুৱা লাগিলে আমাৰ কমেণ্ট বক্সত জনাব। ভাল লাগিলে আমাৰ চেনেলখন ছাবস্ক্ৰাইব কৰি দিব। Thank you so much for watching this video.